হেল্ল' ফ্ৰেণ্ড, সকলোৱে ভালে আছে চাগে? লেচুৰ বতৰত লেচু দেখাইছিলোঁ, আমৰ বতৰত মই আপোনালোকক আজি আম দেখুৱাই আছোঁ। এয়া দেখিছেনে আমাৰ গছৰ আম? ইয়াতে দুটা গছৰ আম আছে, এইবোৰ দেখিছেনে অলপ ডাঙৰ ডাঙৰ ডাঙৰ, মানে ভালে মানে ডাঙৰ, কিন্তু নতুন এইবাৰ দুবছৰ তিনি বছৰ হ'ল, বহুত ডাঙৰ ডাঙৰ হয় আমটো, দেখিছেনে? বহুত ধুনীয়া দীঘল আমটো, খাবও বহুত টেষ্টি হয়, আৰু মানে যাবৰ নাই আমটোত, গুটিটো একদম পাতল, মাংসই মাংস আমটোত, দেখিছেনে? বহুত দীঘল আমটো। আমটো বাৰু বেছি লগা নাই এইকেইটা, আগতে আমি তিনিটামান খালোঁ নেকি, আৰু এই তিনিটা, আৰু গছত বেছি নাই, আৰু তিনিটা চাৰিটামানেই আছে আৰু। আৰু একদম পুৰণা গছটোৰ আম হৈছে এইকেইটা আমাৰ। আমটো কিন্তু বহুত টেষ্টি, জাবৰ বেছি, আৰু মাজে মাজে প্ৰায়ভাগতে পোকে খায় বুলি ক'লেও মিছা নহয়, তাৰ মাজতে ভালো খাব পাওঁ, কিন্তু বহুত টেষ্টি ইয়াৰ আম, দেখিছেনে? এইটো দেখিছেনে ইমান ধুনীয়া কালাৰ হৈ আছে, এয়া ভাল কেমেৰাত ভাল ঠাইত যদি এই আমটোকে ধুনীয়াকৈ ভিডিঅ' কৰি দিব জানিলোঁ হয় তেতিয়াহ'লে বহুত লাইক পালোঁ, তথাপিও আশা কৰোঁ আপোনালোকে লাইক কৰিব বুলি। এয়া ফুলিছ?